চতিয়া সমষ্টিৰ কন্যাকা কৃষিপামৰ লেখীয়াকৈ নগাঁৱতো আমি কৃষিপাম স্থাপন কৰিম। চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই সমষ্টিটোত যি কৃষি বিপ্লৱ ঘোষণা কৰিছে সেয়া ৰাজ্যৰ নিবনুৱাসকলৰ বাবে সুখবৰ। 2000 বিঘা মাটিৰে আৱৰা কন্যাকা কৃষিপামত গঢ় লৈ উঠা মীন উৎপাদন, দুগ্ধ উৎপাদন, গৰু ছাগলী, কুকুৰা গাহৰি পালনৰ লগতে জৈৱিক পদ্ধতিৰে কৰা খেতি পৰিদৰ্শন কৰি আমি অভিভূত হৈ পৰিছোঁ আৰু এই মন্তব্য নগাঁৱৰ বিধায়ক ৰূপ শৰ্মাৰ। দেওবাৰে নগাঁৱৰ বিধায়কগৰাকীয়ে পৰিদৰ্শন কৰি চতিয়া সমষ্টিৰ কন্যাকা কৃষিপামৰ লগতে সমষ্টিটোৰ বিভিন্ন প্ৰান্তত গঢ় লৈ উঠা বস্ত্ৰ উদ্যোগ, তেল উদ্যোগ, পশুখাদ্যৰ লগতে বিভিন্ন ক্ষুদ্ৰ উদ্যোগসমূহ। বিধায়কগৰাকীৰ উদ্দেশ্য কন্যাকা কৃষিপামৰ দৰে নগাঁৱত এখন বিশাল কৃষিপাম স্থাপন কৰা আৰু নিবনুৱাক জড়িত কৰা। কন্যাকা কৃষিপামৰ লগতে সমষ্টিটোৰ বিভিন্ন প্ৰান্তত গঢ় লৈ উঠা কৃষিপামসমূহ পৰিদৰ্শন কৰি ৰূপ শৰ্মাই কয় যে চতিয়া সমষ্টিত পদ্ম হাজৰিকাৰ নেতৃত্বত অৰ্থনৈতিক বিপ্লৱ সৃষ্টি হৈছে। এই বিপ্লৱ ৰাজ্যখনৰ চুকে কোণে সিঁচৰিত হৈ পৰক। বিধায়ক পদ্মই নিবনুৱা সংস্থাপনৰ যি সপোন পুহি ৰাখিছে সেয়া সাৰ্থক হওক বুলি মন্তব্য কৰে ৰূপ শৰ্মাই। মই আগৰ পৰাই কৈ আহিছোঁ যে এই ক্ষেত্ৰত আজি মই তেখেতক এবাৰ ব্ৰহ্মপুৰ সমষ্টিৰ দায়িত্ব দিছিলোঁ, তেতিয়াও মই তেখেতক খুচি খুচি কিন্তু সুধি থাকোঁ যে আমুকটো কেনেকৈ হ'ব, তামুকটো কেনেকৈ হ'ব। কাৰণ বিশেষকৈ গ্ৰাম্য অঞ্চলত যিধৰণে তেখেতে কাম কৰিছিল আৰু বিশেষকৈ পঞ্চায়তৰ যিবোৰ আঁচনি ইমান নিখুঁতভাৱে সুন্দৰকৈ প্ৰয়োগ কৰিছে, যিবোৰ নেকি বহুত সমষ্টিত পৰা নাই বা কৰিবৰ কাৰণে চেষ্টা হৈছে কোনে পৰা নাই। এতিয়া আজি যিটো মনৰেগাই হওক, ফৰ্টিয়েন ফাইনেন্সেই হওক বা যিটো IBS হওক, গতিকে এই স্কীমসমূহ একেলগে কি ধৰণে তেওঁ ইয়াত প্ৰয়োগ কৰিছে আৰু আমাৰ যিখিনি আমাৰ ইয়ং ফাৰ্মাৰ্ছ গ্ৰুপ আছে বা উঠিয়া প্ৰজন্ম তাত আত্মনি কৰিছে। আৰু মই দেখিবলৈ আচৰিত হৈছোঁ যে ক'ৰবাত ক'ৰবাত যদি কোনোবাই গৰু ৰাখিছে, তেওঁ গৰু তাৰ পৰা আনাৰ পৰা উত্তৰ প্ৰদেশৰ পৰা গৰু আনি পেলাই অকল গৰু দিয়াই নহয়, গৰুৰ খাদ্যৰ পৰা আৰম্ভ কৰি তেওঁ সেই গৰুৰ পৰা যেতিয়া গাখীৰ ওলায়, গাখীৰ বেচিবৰ কাৰণেও তেখেতে তাৰ যিখন বজাৰখন কৰি দিছে। আজি যিটো আমাৰ কন্যাকা বহুমুখী পাম, কাৰণ কন্যাকা বহুমুখী পাম এতিয়া অসমৰ কিন্তু প্ৰত্যেকজনে মুখে মুখে আজি মই এতিয়া আহিছোঁ, কালি মই ক'ৰবাত ক'ৰবাত কৈছিলোঁ, আমাৰ যোৱাকালি এখন মিটিং আছিলে, এই কন্যাকা বহুমুখী পাম বুলি ক'লে মোৰ লগত আহিব বিচাৰে। কিন্তু বৰ্তমান যিহেতু লকডাউন চলি আছে, বহুকণো আহিব নোৱাৰোঁ, কিন্তু আমি কিছু ব্যক্তিক লৈ আহিলোঁ। কাৰণ চবেই এটা হেঁপাহ আছে, আমি কি ধৰণে কৰিছে এবাৰ চাবলৈ যাওঁ, প্ৰায় 2000 বিঘা মাটিত তাত কি খেতি কৰা নাই, এতিয়া সকলোবোৰ খেতি তাত হৈছে। লগতে তাত যিধৰণে আজি গৰুৰ পৰা ম'হৰ পৰা আৰম্ভ কৰি পেলাই গাহৰিৰ পৰা হাঁহ কুকুৰা যিধৰণে পশুপালন দিছে, সঁচাই আমি এই ধৰণে এটা প্ৰসূ সংগঠিত এটা হেৰি। আৰু ইয়াত মই আশা কৰিছোঁ যে মই এইদৰে কৈছোঁৱেই যে এই যিটো আৰ্হি প্ৰত্যেকজন বিধায়কে লোৱা উচিত, দৰকাৰ হ'লে ইয়াত এবাৰ তেওঁলোকে আহি ইয়াৰ যিটো যিটো পৰিৱেশ এবাৰ চাই যোৱাটো উচিত। কাৰণ মই কিছুমান ব্যক্তিক লগ পাই যাব গম পালোঁ, বহুত এনেকুৱা ব্যক্তিও আছে যে মোক নিজ মুখেৰে দিছোঁ যে আমি চাকৰি বিচাৰি নাযাওঁ, কাৰণ আমি যিখিনি এতিয়া বৰ্তমান আমি উপাৰ্জন কৰিছোঁ সেইখিনি আমি কিন্তু সন্তুষ্ট, এনেকুৱাও লোক মানে আমি পাইছোঁ। মই আশা কৰিছোঁ যে তেখেতে এইটো নেতৃত্ব ল'ব লাগে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বৰ্তমান অসম চৰকাৰৰ যিখন কেবিনেট পঢ়িলে মানুহে তাৰ পৰা প্ৰায় 1200 বিঘা মাটি ইতিমধ্যে কন্যাকাৰ কাৰণে দিছে, সেইটো আমাৰ কাৰণে গৌৰৱৰ কথা। আৰু এই যিটো তেখেতৰ যিটো মাটি দিছে একেই ধৰণে এইটো আমাৰ কাৰণে এটা সাহস যে এই ধৰণে কাম কৰাৰ কাৰণে চৰকাৰে তেখেতক এটা কেন্দ্ৰ উপহাৰ স্বৰূপে দিছে। মই ভাবোঁ যে আমি যেতিয়া কাম কৰিম নিশ্চয় চৰকাৰৰ আমি আমি সহযোগিতা পাম, লগতে আমাৰ অৰ্থনীতিৰ দিশতো কিছু উন্নয়ন হ'ব আৰু আমাৰ উঠিয়া প্ৰজন্মৰ সংস্থাপিত হ'ব। ইফালে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই সাংবাদিকৰে হোৱা কথা বাৰ্তাত কয় যে সমষ্টিটোৰ 400টা কৃষি গোটত 4000 নিবনুৱা জড়িত হৈ পৰিছে। সমষ্টিটোৰ 19টা পঞ্চায়তত বিভিন্ন কৃষিপামৰ লগতে লঘু উদ্যোগ স্থাপন কৰি স্বাৱলম্বিতাৰ পথ প্ৰশস্ত কৰিছে। অহা এটা বছৰৰ ভিতৰত শোণিতপুৰ জিলাখনৰ লগতে নিকটৱৰ্তী বিশ্বনাথ জিলাৰ মাছ মাংস আৰু গাখীৰৰ বজাৰখন সম্পূৰ্ণৰূপে চতিয়া নিবনুৱাৰ দখল কৰিব বুলিও মন্তব্য কৰে বিধায়ক পদ্মই। মুখ্যমন্ত্ৰীয়ে নিবনুৱা সংস্থাপনৰ উদ্দেশ্যৰে পাইলট প্ৰজেক্ট হিচাপেও বাছনি কৰে চতিয়া সমষ্টিক। মুখ্যমন্ত্ৰীৰ সপোন মোৰ সমষ্টিৰ নিবনুৱাই পূৰণ কৰিব বুলিও মন্তব্য কৰে বিধায়ক পদ্মই। জামুগুৰিহাটৰ প্ৰচণ্ড শৰ্মা, ৰিপৰ্ট, অসম টুডে।